আকৌ আহিল ৰং বসন্ত উৎসৱ 2020। থাকিব শ্ৰেষ্ঠ ৰাতি বিহু দল, শ্ৰেষ্ঠ হুঁচৰি দল, শ্ৰেষ্ঠ মঞ্চ বিহু দল আৰু শ্ৰেষ্ঠ জেং বিহু দল। লগতে থাকিব ৰং বসন্ত ৰাণী, ৰং বসন্ত বিহুৱা আৰু থাকিব ৰং বসন্ত ওজা। এই বৰ্ণাঢ্য আয়োজনত আপুনিও অংশগ্ৰহণ কৰক আৰু শ্ৰেষ্ঠত্বৰ খিতাপেৰে উজ্বলি উঠক। যোগদানৰ অন্তিম তাৰিখ 20 মাৰ্চ 2020। অংশগ্ৰহণৰ বাবে প্ৰপত্ৰ সংগ্ৰহ কৰক নিউজ লাইভৰ মুখ্য কাৰ্যালয়ৰ পৰা অথবা নিউজ লাইভৰ স্থানীয় সাংবাদিকৰ পৰা অথবা ৰঙৰ ৱেবছাইটৰ পৰাও প্ৰপত্ৰ সংগ্ৰহ কৰিব পাৰিব। প্ৰপত্ৰ প্ৰেৰণৰ ঠিকনা ৰং বসন্ত উৎসৱ 2020, ৰং চেনেল, দ্বিতীয় মহলা, নিউজ লাইভ বিল্ডিং, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ পথ, খ্ৰীষ্টান বস্তি, গুৱাহাটী 5।